জাতি উপজাতি ভাষা আৰু মৰ্যাদাৰ মানুহ আজিও গোট খায় মহানগৰীৰ এখন বজাৰ বেলতলা বজাৰ বজাৰখন সম্ভৱতঃ উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ পুৰণা বজাৰ। দিনটোৰ আৰম্ভণিৰে পৰাই বজাৰখনত গ্ৰাহকে ভৰি পৰে। বহল হোৱাৰ বাবে গাড়ী চলাচল কৰিবলৈ কোনো অসুবিধা নহয়। মলাই আম আৰু লেচেৰা জলকীয়া শুকান মাছ চব দেখে লাই আম বেলতলা বজাৰ বহুত পুৰণা বজাৰ। অসমৰ পৰা লোকেল কৰি পৰা বা যি লোকেল বস্তু লোকেল বস্তু বিচাৰি পায় বজাৰখনলৈ স্থানীয় গাঁৱৰ পৰা অহা বেপাৰীৰ উপৰিও খাচী পাহাৰ মঙলদৈ পকু গোৱালপাৰা আদিৰ পৰাও ভিৰ কৰেহি। গুৱাহাটীত অসমৰ ৰাজধানী দিছপুৰৰ ৰাজপথতে এতিয়াও বহে সপ্তাহত দুদিনকৈ দেওবাৰ আৰু বৃহস্পতিবাৰ। বজাৰখন বৃহৎ হ'লেও বস্তুবোৰ শৃংখলাবদ্ধতাৰে বিক্ৰেতাই ৰাখে। বহুতকেইখন আধুনিক শ্বপিং মল থকাৰ স্বত্তেও এইখন ঠাইতে জনসমাগম বজাৰখন বহে। বেলতলা বজাৰখন একচুৱেলি এইটো কাৰণে ভাল পাওঁ, ভেৰাইটি চব পোৱা যায় ইয়াতে, আৰু যি বিচাৰোঁ মানে উভতি যাব নালাগে প্ৰায় পায়েই। আৰু বহুত এতিয়া যে চব্জি পাচলি বতৰ, বহুত চব্জি পাচলি পায় সস্তা, আৰু ইয়াৰ পৰা শ্বিলঙৰ পৰাও মানুহবিলাক আহে, মণিপুৰৰ পৰাও আহে, তাৰ বস্তুখিনিও ইয়াতে পায়, যাৰ যাৰ মানে কিছুমান খাবলৈ বিচাৰে সেইখিনি বস্তু পায় ইয়াতে। একেলগে তোমাৰ কাপোৰো পায়, চেণ্ডেলো পায়, বজাৰো পায়, আৰু অন্য অন্য বজাৰগুলো অকল বজাৰখিনিয়েই পায়, বেলতলাখনত সস্তাই পায় বেলেগৰ তুলনাত। এই বজাৰৰ দামসমূহ গুৱাহাটীৰ আন আন বজাৰৰ তুলনাত যথেষ্ট কম। আমার লস লাভ দুটাই আছে, লস হলে একলগতে 20,000 যায়, আর কামাউতে 6 মাস লাগি যায়। কাশ্মীরের পর ফেন্সি বাজার ইয়ার লই নাহে যায় মালটু, বহুত জায়গার আহে, নিউজিল্যান্ডর আহে, বার্লিনের আহে, ওয়াশিংটন আহে, পার্টে আমার করে
200 টাকা, বজার দিনা পড়ি যা 900 টাকা, বেনিফিট কত গেছিব 5 টাকা, তো বেনিফিট তো কি জানি। দিনটোৰ শেষত বজাৰখন পুনৰ উকা হৈ পৰে। বজাৰৰ কৰ্তৃপক্ষই আৰু স্থানীয় পৌৰ নিগম ব্যস্ত হৈ পৰে। Thank you.